মা কেন হঠাৎ বগৈ পাপা সেই বগৈ কেইটামান বুটলি দিছিলো হ পুখুৰীটো পাৰতে আছে গৈ দিগদাৰ বুটলি গোটেই পুখুৰীতে পৰে পাৰতে থকাব অলপ বুটলি আনি আচাৰ বনাব লাগিব মই যে যিকোনো টেঙা জাতীয় আচাৰ খাই বৰ ভাল পাওঁ জলফাই আচাৰো থৈছো এইবুলি বগৰীকেইটাও এনেকে সেই তেল দি ভৰাই থ'ব লাগিব মই যে সেই জলফাই থৈছো পাই বগৰীহে নাপালো এবেলি ইমান ধুনীয়া বগৰীকেইটা দেখিয়ে খাওঁ খাওঁহে লাগিছে খাবি নেকি এটা খাই চা নহ'লে নাই নাই এতিয়া নাখাওঁ এই ভাতকেইটা খাই আহিছেহে ওপৰতে টেঙা বগৰীটো খাই নিদিওঁ আচাৰ বনালে আচাৰকে দিব অকণমান বগৰী যে মিঠা আচাৰটো খায়ো বৰ ভাল লাগে পাই জহনি জাতি মই যে সেই মিঠা আচাৰ নবনাওঁ পাই এই জ্বলা আচাৰটোহে বনাম ইয়াতে তেল দি দিম জলকীয়া গুড়ি দি দিম মজা লাগিব খাই জ্বলা আচাৰ অকণমানকে দিব আৰু হেৰি নহয় বিহু পিঠা পনা বনালে নাই পিছে পিঠা সেই অলপ তিল পিঠা বনোৱা হৈছিলে বোৱাৰীয়ে বনাইছিলে এতিয়া আকৌ তেল পিঠা আৰু গুৰ পিঠা এইবোৰ বনাবলৈ আছে লাডু বনাবলৈ আছে লস্কা বনাম বুলি ভাবিছোঁ তাৰপিছত সেই চুজি লাডু সেইবিলাক বনাম বুলি ভাবি আছোঁ তাৰ বনালে নাই পিছে মই কালি তিলৰ লাড়ু কেইটামান বনালোঁ সেই তিল আনিছিলে তাৰপিছত সেই তেল পিঠা বনাবলৈ আছে তেল পিঠাকেইটা আজি ৰাতিকৈ বনাম বুলি ভাবিছোঁ অহা সময় বগৰীকেইটা ৰ'দত দিবলৈ আনিলে নেকি মই যে সেই পিঠাগুৰি অলপ খুন্দিলোঁ মিক্সিত ৰাতিকৈ সেই পিঠা কেইটামান বনাব লাগিব অঁ ৰ'দত দি দিওঁ বোলো এই চেচাৰ বৈয়াম এটা ধুবিচোন ভালকৈ সেই ভৰাব লাগিব এই আচাৰকণ ঠিক আছে মই সেই ৰ'দত দি দিম সেই শুকুৱাই দিম ধুই পেলানি অ' এজনী পদুমি দেখোন কেনেকুৱা ভালনে বিহু কেনেকুৱা বিহু আৰু ভালেই আৰু পিঠাহে খালি বনোৱা হোৱা নাই তাকে বোলো আজি ৰাতিকৈ পিঠা কেইটামান বনাম বুলি ভাবিছোঁ আৰু ময়ো সেই তেল পিঠাকেইটা আজি ৰাতিকৈহে বনাম তিল পিঠা আৰু লস্কৰা কেইটামান বনালোঁ বাৰু বল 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 ধান দিছোঁ বল এইকেইটাকে এবেলি আৰু সেই মাঘ বিহু বিকিব লাগিব বিহু খৰচটো তেনেকৈ উলিয়াব লাগিব আৰু আগৰ বেলি সেই ধান চাউল খাই আৰু শকত শকত হৈছিলে পাই হাঁহকেইটা এইবাৰ চেহাৰকেইটা ভালেই উঠিছে বাৰু হাঁহকেইটা এই ডিম হেৰি কৰি পেলাই নিমনি দি পেলাই উলিয়াইছোঁ হ'ব পোৱালি ডাঙৰ কৰিলোগৈ বাৰু পাল দুটামান আকৌ কাউৰীয়েও নিলে নহয় নহ'লে আৰু কেইটামান সৰহকৈ হ'ল যেন আমুকি আঘুনি বুলি হেৰি ৰাজহাঁহ ফেমাছ চবেই বিচাৰি বিচাৰি আহিব এতিয়া কাক দিওঁ কাক নিদিওঁহে লাগিব আৰু মাঘৰ বিহু সময়ত যে কিমান আমাৰ ঘৰলৈ মানুহ আহেও হাঁহ বিচাৰি বিচাৰি খুইটি কি কৈছে অঁ সৰমোহন আৰু শইকীয়া কোনফালে গৈছিলি এই এফালেকে আহিলোঁ জানিছেই নহয় আৰু আমি কি কাৰণে আহিছোঁ গম কৰিছোঁ হাঁহ বিচাৰি আহিছ তহঁতি প্ৰত্যেক বছৰে মেজি খাবলৈ হাঁহ মোৰ ইয়াত আহে নিয় পিছে খুইটি আমাক দাম কমাই দিবনে নাই আমি কিন্তু চাৰিটামান ৰাজহাঁহ নিম আকৌ কমাই দিম আৰু কিবা এটা সেইবুলি আকৌ সেই মোৰ লছ কৰি দিব নোৱাৰো নহয় এই গ্ৰাহক ধেৰ কিছুমানকতো দিবই নোৱাৰো হাঁহ বেয়াই পাই যায়গৈ তহঁতৰ কাৰণে ৰাখোৱেই বাৰু প্ৰত্যেক বছৰে তহঁতি নিয়ে যে আৰু কেইটা লাগিব চাৰিটা এই লছ কৰি দিব নালাগে কিবা এটা কমাই দিব চাৰিটা নিম মানে অকণমান শকতাপত চাই সেই ৰখাই থ'বলৈহে আহিলোঁ আজি নিনো বাৰু চাৰিটা ৰাজহাঁহৰ কথা ক'বলৈ আহিলোঁ শকত শকত চাই থৈ দিব অঁ ভাল ভাল চাই থৈ দিব দেই আমি সেই উৰুকাৰ দিনাখন নিবলৈ আহিম এই চাইড দিকে থৈ দিব চাৰিটা নো দোকানো দোকান আপোনাৰ হাঁহকেইটা কিন্তু পূৰা তেলি হাঁহ আকৌ খাই মোৰ যথেষ্ট ভাল লাগে ঠিক আছে বাৰু আহিছোঁ দাম দৰ আমি ধুনীয়াকৈ হিচাপতে দিম বাৰু টেনচন ল'ব নালাগে বাকী আৰু হাঁহৰ গ্ৰাহক আহিছে নে নাই ভোজন দিনাখন দেৰিকৈ নাযাব আকৌ দেই কাম বন কৰি খাব লাগিব যাম পিঠা পনা বনাই আজৰি হ'লে মই বোৱাৰীয়ে গৈ পাই যামগৈ আমাৰ ল'ৰাটোতো থাকিবগৈ বাৰু তাতে ভেলাঘৰ হৈছেগৈ নাই পিছে হৈছেগৈ কাম চলি আছে পূৰা আমি হাঁহ দুটা বোলো বন্দবস্ত কৰি থৈ আহোঁগৈ অঁ দুটা নহয় চাৰিটা সেইদৰে বুলিহে আহিলোঁ দুইটা মই খাম আকৌ মই বৰ ভাল পাওঁ ৰঙা আলু ময়ো ভাল পাওঁ দেই মিঠা মিঠা লাগে বৰ ভাল লাগে
ঐ তা এখিনি কি চাউল? এখিনি বড়া চাউল আকো। পিঠা বনাবলৈ বড়া চাউল দা লাগিব নহয়। বাইদেউয়ে সেই মিক্সিত খুন্দি আছে সামগ্ৰী বাইদেউ কথা কৈছো। এতিয়া মই তাইক দিওঁগে এখিনি খুন্দি পেলাই আকৌ পিঠা বনাব লাগিব নহয়। পিঠা বনাবৰ কাৰণে বড়া চাউলহে সেই ব্যৱহাৰ কৰে। মই কিতাপত পাইছিলোঁ পিঠা খাবলৈ যে ইমান ভাল পাওঁ। বড়া চাউলটো আঠা থকা যে আঠা থকা চাউল কাৰণে পিঠা বনালে বৰ ভাল লাগে খাই আঠা আঠা লাগে সেইকাৰণে বড়া চাউলে ব্যৱহাৰ কৰে। প্ৰত্যেক বছৰে ৰোকনিখন বিচাৰি বিচাৰি আহি থাকো। আমাকো লাগে নহয় ৰোকনি, আমি পিঠা চিঠা বনাবলৈ লাগে। এতিয়া গুৰ পিঠাত আমি এই এনেকৈ নাৰিকল দিওঁ, ৰুকো সেইবিলাক। আকৌ লাডু চাডু বনালে নাৰিকল দিয়া হয়, ৰুকিবলৈ লাগে নহয়। বিহুৰ সময়ত বৰ দিগদাৰ কৰি থাকোহি দেই, এই পাহৰি থাকোঁ বুজিছে খুইদেউ। ওলাই গ'লে সেইবোৰ কথা মনতে নাথাকে। এতিয়া সেই নাৰিকলকেইটা ফলাৰ পিছতহে মনত পৰিছে, বোলো পটককেনে ৰোকনিখন লৈ আহোঁগৈ। দিয়কচোন দিয়ক, দি থৈ যামহি, খাই নেপেলাওঁ নহয় ৰোকনিখন আপোনালোকৰ। মই হ'লেই দি থৈ যামহি আৰু। বাৰু ৰহ, মই সেই বিচাৰি দিওঁ, আমুক আছে কামত লাগি আছে, দি থৈ যাবি শিকালি সোনকালে। দিমহি দিমহি, আমাৰ ককায়ে মানে ঊলকচু খান্দিছে, ঊলকচু অকণমানো লৈ আহিব আৰু। মাঘৰ বিহুৰ সময়ত ঊলকচু খালে ভাল বুলি কোৱা শুনো, সেইকাৰণে খান্দিছে। বৰ মস্ত মস্ত ওলাইছে দেই, আপোনালোককো দিম বাৰু। ঊলকচু খাই বৰ ভাল লাগে, আনিবিচোন দেই, লৈ আনিবিচোন। মই যে খেদি খেদি খাওঁ এইবোৰ বস্তু, ৰোকনিখন দিবলৈ আহোঁতে লৈ আহিবি। আৰু কাঠ আলু আছে নি? কাঠ আলু দিবি, মোৰ বৰ ভাল পাওঁ খাই। কাঠ আলুটো নাই এইবেলি হেৰি আমাৰ ঘৰত, ঊলকচুটোহে হৈছে, লৈ আহিম বাৰু। লগতে ভুগি পালি অ' ৰঙা আলু, ৰঙা আলু খাই ইমান ভাল পাওঁ মই। ৰঙা আলু ময়ো ভাল পাওঁ পাই, মাঘৰ বিহুৰ দিনাখন খাব লাগিব ৰাতিপুৱা। এইটো বস্তু বইল কৰিও খুব ভাল লাগে খাই, আকৌ পুৰি খায়ো ভাল লাগে পাই। কিছু খালোঁ সৰুতে, এতিয়াও খাওঁ বাৰু, এই বিহুৰ দিনাখন খাব লাগিব। উফ, বৰ কষ্ট হৈছে এখন ধোৱা পখলা আহি, বিহু বুলি ক'লে ইমান কাম নাই, আৰু কাম কৰা মানুহে যিহে বিচাৰিব লাগিব। হাম কি নবাবো, কষ্ট হৈছে নেকি? কাম কাজ চালি নি বিচাৰি নালাগে দে, ইমান টকা পইচা থকা মানুহ আপোনালোক আছে এতিয়া দেই। বিচাৰি দিবি, বিচাৰি দিবি, কাম কৰা মানুহ যদি ক'ৰবাত পাওঁ, মাইকী মানুহ এজনী। এই বাচন চাচন ধোৱা, ঘৰ চৰ সাৰা মোচাকে কৰিব লাগে অ, বৰ দিগদাৰ হয় নহ'লে। পৰ্দা পাতি এইবোৰ আজি অকলে অকলে ধুইছোঁ, ইমান ককা চকা লিখাই আছে। বিচাৰিবিচোন, বিচাৰিবি, কাম কৰা মানুহ এজনী, বৰ দৰকাৰ হৈছিলে, বৰ কষ্ট হয় সঁচাকে। আছে মোৰ হাতত এজনী, লাগে যদি কওক, একদম সেই ঘৰত সাজি কৰাই দিমহি। খালি আৰু এই মাহেলি 4,000 টকা দিব লাগিব। দিম দিম, খোৱা বোৱাও দিম, পইচাও দিম। কবিচোন হেৰি আমাৰ ঘৰত লাগিছিলে বুলি, সুধিবি সুধিবি মানে হেৰি আহিব, মই অকলে নহাকৈ থাকিবনে? নামটো তেতেলি, এই চুলিতলি নাই কৈছে যেন তাপা, বেমাৰী বেয়া লাগে, খালি মানে সেই কাম বন চব কৰিব পাৰে আৰু। ওৱা বেমাৰী চলি নেদেখাবি দেই, ইয়াত মুঘা হৈ পেলাই কি হ'ব? বেমাৰী মানে সেইটো বেমাৰী নহয়, চুলি হোৱা বেমাৰ আকৌ, চুলি সেই হৰি হৰি নাইকিয়া হ'ল আৰু এতিয়া, মানে সেইটো বেমাৰ, সেইবিলাক একো বেমাৰ নাই, কাম চাম ধুনীয়াকৈ কৰিব পাৰে। ভাল হয় চুলি তুলি নাই যদি, নহ'লে সেই কিটচেনত গোটেই চুলি ওলাব। কবিচোন কবি, মাতিবি, ঠিক আছে বাৰু, মই আজি ফোন এটা মাৰিম, কৈ দিম বাৰু। পিছে ৰোকনিখন দিয়ক, ৰোকনিখন মোৰ এইবাৰ বাৰু হেৰি ৰুকি হৈছে, নাৰিকল আকৌ লাগিব, তই দি থৈ যাবি, আৰু কাম কাজ চালিনি কথা সুধিবি। ঠিক আছে, মই সুধিম বাৰু। বন্ধুসকল, মাঘ বিহুৰ প্ৰস্তুতি কেনেকুৱা চলি আছেনে? কমেণ্টত জনাবলৈ নাপাহৰিব। বন্ধুসকল, আমাৰ মাঘ বিহু ভিডিঅ'সমূহ চাবলৈ হ'লে চেনেলটি এতিয়াই ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, আৰু কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু বন্ধুসকল, ইয়াৰ পিছৰ খণ্ডটিত কি হ'ল কি নহ'ল চাবলৈ নাপাহৰিব দেই, আৰু তাৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই দিয়ক। 100K হ'বলৈ বেছি নাই আৰু, আপোনালোকে সোনকালে সহায় কৰক 100K হোৱাত, তেতিয়া আৰু ভাল ভাল ভিডিঅ' আমি আনি থাকিম আপোনালোকৰ বাবে।